Namaskar, soy yo, Namaskar, ¿cuál? Namaskar, a mí, a ti. Vamos a hablar de su suena, muy, a su suena, Mark, a Rea Murma, a Murma, a Rea, a su suena, Mark. A mí, que te quita un like, su suena, un buen bozar, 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 un আৰু বেনিডাল দেখুৱাই দিয়া এয়া সব বেনিডাল এয়া বেনিডাল লগত নতুন ষ্টাইলৰ বেনি পিংক কালাৰটো মিলাবৰ কাৰণে ব্লেকডাল ললৈ এয়া পিংক কালাৰৰ বেনিডাল লৈছে গতিকে আমি আৰম্ভ কৰো আপোনালোকে চাই থাকক চাই থাকক চাই থাকক চাই থাকক কোৱা সুন্দর সুঠাম যুবক কিন্তু এতিয়ালৈকে বিয়া পতা নাই আমি ছোৱালী চাই আছো যদি ভাল পাত্রী পাওঁ তেনেহলে এই বছৰতে নিশ্চয়কৈ ৰাহুলৰ বিয়াখন হ'ব আমি খাবলৈ পাম এয়া ৰাহুল এ কিমান দিনৰ মূৰত আজি দেখা পাইছা মানে আজি নহয় দুদিন হৈছে ট্রেডিশনাল ড্রেস আছে ট্রেডিশনাল